নমস্কাৰ বন্ধুসকল, বৰ্তমান অসমত যিহেতু লকডাউন চলি আছে, এই সময়ত সকলো শিক্ষাৰ্থীৰ বাবে এক জটিল সন্দিক্ষণৰ সময়, আৰু সেই সময়ৰ কাৰণে যাতে সেইসকল ল'ৰা ছোৱালীৰ মংগল হয় সেই উদ্দেশ্য আগত ৰাখি মই আজি আপোনালোকৰ আগত আগবঢ়াবলৈ লৈছোঁ নেৰেশ্যন। ডিড আৰু ডিড নট থাকিলে আমি কিদৰে নেৰেশ্যন হওঁ, আমি ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট কৰিব পাৰি, সেই সম্পৰ্কে আপোনালোকৰ আগত অৱগত কৰাম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, তেতিয়াহে আপোনালোকে নিশ্চয়কৈ ভালদৰে বুজিব পাৰিব। আৰু এতিয়া আমি আৰম্ভ কৰোঁ। আজিৰ প্ৰশ্নটো হৈছে এটা অতিকৈ সহজ প্ৰশ্ন। প্ৰশ্নটো হৈছে দ্য টিচাৰ ছেড টু মি ডিড ইউ গ' টু স্কুল। বন্ধুসকল, মই যিহেতু আগৰ ভিডিঅ'ত মই উল্লেখ কৰিছোঁ ডিড আৰু ডাছ বা ডু থাকিলে হয়তো এক নিৰ্দিষ্ট নিয়মত আমি এই নেৰেশ্যনটো সম্পূৰ্ণ কৰিব লাগিব, আৰু এই নিয়মটো আগৰ যদি ভিডিঅ'বিলাক চোৱা নাই আগৰ ভিডিঅ' চালে আপোনালোকে বুজি পাব। আৰু এতিয়া মই এই ভিডিঅ'টো বিশেষ ক'বলগীয়া একো নাই, যদিও মই প্ৰথমৰ পৰা বুজাই দি যাম। চাওক, দ্য টিচাৰ ছেড টু মি, যিহেতু প্ৰশ্নবোধক বাক্য এইটো এটা ইণ্টাৰগেটিভ চেণ্টেন্স হয়, তেতিয়াহ'লে আমি ছেড টুৰ ঠাইত আমি আক্স বহাব লাগিব। ছেড টুৰ ঠাইত আমি আক্স বহাব লাগিব। দ্য টিচাৰ আক্সড, যিহেতু ডিড হেল্পিং ভাৰ্ব হয়, দ্বিতীয়ৰে প্ৰশ্নটো আৰম্ভ হৈছে, সেইকাৰণে ইয়াতে ডেড নবহাই আমি ইফ বহাব লাগিব। ইফ, এতিয়া কথা হ'ল, মই আগৰ ভিডিঅ'ত উল্লেখ কৰিছোঁ যেতিয়া ডু বা ডাছ বা ডিড থাকে তেতিয়া এই ডু বা ডাছ বা ডিডৰ কোনো ভেলু নাথাকে প্ৰশ্নবোধক বাক্যত ক্ষেত্ৰত, সেই গতিকে ইয়াৰ ডিডটো ভেলু নাই। আৰু আমি উল্লেখ কৰিছোঁ আগৰ ফৰ্মুলা অনুযায়ী, যিহেতু ইউটো ছেকেণ্ড পাৰ্চন হয়, ছেকেণ্ড পাৰ্চন থাকিলে আমি অবজেক্টটো চাই আমি চেঞ্জ কৰিব লাগিব। ইয়াৰ অবজেক্টটো মি আছে, মি থাকিলে ইফালে হ'ব আই। যদি এই বাক্যটো আপোনালোকে কোন টেন্সত আছে, ৰিপৰ্টেড স্পীচটো কোন টেন্সত আছে, সেইখিনি উত্তকমাৰ ভিতৰৰ বাক্যখিনি ৰিপৰ্টেড স্পীচ বুলি কোৱা হয়। ৰিপৰ্টেড স্পীচৰ বাক্যখিনি কোনটো টেন্সত আছে সেইটো চাব লাগিব আগত, নাইবা ডিড থাকিলে গমে পাব লাগিব যে চিম্পুল পাষ্ট টেন্সত আছে। আৰু চিম্পুল পাষ্ট টেন্সত থাকিলে আমি এইটো কনভাৰ্ট কৰি দিব লাগিব পাষ্ট পাৰ্ফেক্ট টেন্স। গতিকে পাষ্ট পাৰ্ফেক্ট টেন্সৰ ফৰ্মুলা অনুযায়ী ছাবজেক্ট আমি বহালোঁ, তাৰপিছত ফৰ্মুলা অনুযায়ী বহাব লাগিব আমি হেড, আই হেড। তাৰপিছত ফৰ্মুলা অনুযায়ী ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম আনিব লাগিব, আৰু ইয়াৰে ভাৰ্বটো হৈছে গ' গ' ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হৈছে গান, আৰু বাকী অবজেক্টটো একে থাকিব টু স্কুল। দ্য টিচাৰ আক্সড, চৰি মিটো মই লিখিব পাহৰিছোঁ, মি হ'ব। দ্য টিচাৰ আক্সড মি ইফ আই হেড গান টু স্কুল। এতিয়া আহিছোঁ আমি, যদি ডিড নট থাকিলে আমি কিদৰে ডাইৰেক্ট নেৰেশ্যনৰ পৰা আমি ইনডাইৰেক্ট কৰিব পাৰি, সেই সম্পৰ্কে মই এটা প্ৰশ্ন আগবঢ়াম। প্ৰশ্নটো হৈছে ৰাম ছেড টু মি আই ডিড নট প্লে ফুটবল য়েষ্টাৰডে। এইটো এটা হৈছে নিগেটিভ বাক্য, নিগেটিভ চেণ্টেন্স, আৰু এইটো আমি কৰিবলৈ হ'লে ইয়াৰ এটা নিৰ্দিষ্ট নিয়ম আছে, আৰু সেই নিয়মটো আপোনালোকে চাই থাকক, তেতিয়া নিশ্চয় বুজি পাব বাকী নিয়মখিনি একে থাকিব। আৰু ইয়াতে কিন্তু আক্স নবহিব, কাৰণ এইটো ইণ্টাৰগেটিভ বা প্ৰশ্নবোধক বাক্য নহয়, গতিকে ছেইডৰ ঠাইত ছেইডে বহিব। ৰাম ছেইড টু মি, এইখিনিলৈকে একে থাকিব। তাৰপিছত ইনফাইনাইট কমা উঠি যাব, কমা উঠি যোৱাৰ লগে লগে আমি ডেট বহাব লাগিব। ডেট বহাৰ পিছত এই মই আগৰ ভিডিঅ'ত উল্লেখ কৰা মতে এছঅ এন, যদি ছাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন হয় তেতিয়া ছাবজেক্ট মতে পৰিৱৰ্তন হ'ব, ছেকেণ্ড পাৰ্চন থাকিলে অবজেক্ট মতে চেঞ্জ হ'ব, আৰু যদি থাৰ্ড পাৰ্চন থাকে তেতিয়াহ'লে কোনো পৰিৱৰ্তন নহয়। যিহেতু ইয়াৰে ছাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন হয়, ফাৰ্ষ্ট পাৰ্চন থকাৰ কাৰণে আমি ইয়াৰে ছাবজেক্টটো চাম। আৰু ৰামৰ প্ৰনাউন হ'ব হি।
হি বহাই দিলোঁ। এতিয়া কথা হ'ল, আমি ডিড নট দেখাৰ লগে লগে আমি গম পাব লাগিব এই বাক্যটো চিম্পল পাষ্ট টেন্সত হয়, আৰু চিম্পল পাষ্ট টেন্স ইনডাইৰেক্ট কৰোঁতে পাষ্ট পাৰফেক্ট টেন্সলৈ পৰিৱৰ্তন হয়। এতিয়া কথা হ'ল, পাষ্ট পাৰফেক্ট টেন্সৰ মই গঠন প্ৰণালী সম্পৰ্কে আপোনালোকৰ আগৰ প্ৰশ্নটোত ইতিমধ্যে মই উল্লেখ কৰিছোঁ, সেইমতে হেড আহিব, চব প্ৰত্যেক প্ৰণানৰ লগতে হেড আহিব, হেড আহি গ'ল। এতিয়া যেতিয়া মই কৈছিলোঁ ডু বা ডাজ বা ডিড থাকিলে প্ৰশ্নত কোনো হেল্পিং ভাৰ্ব হিচাপে যদি থাকে ইয়াৰ ভেলু নাথাকে, গতিকে আমি আৰু ডিডটো লিখাৰ প্ৰয়োজন নাই, ইয়াতে নট লিখিব লাগিব। নট লিখাৰ পিছত যিহেতু এইটো পাষ্ট পাৰফেক্ট টেন্সলৈ কনভাৰ্ট হ'ব, সেয়েহে ভাৰ্বটো পাষ্ট পাৰফেক্ট টেন্সৰ নিয়মমতে যাব। পাষ্ট পাৰফেক্ট টেন্সৰ গঠন প্ৰণালী হৈছে পাষ্ট পাৰ্টিচিপল ফৰ্ম লাগিব, প্লেট ফুটবল ফুটবলে থাকিব। আৰু বন্ধুসকল, যদি ইয়েষ্টাৰডে থাকে, ইয়েষ্টাৰডে ঠাইত আমি দ্য প্ৰিভিয়াছ ডে নাইবা আমি দ্য প্ৰিভিয়াছ ডে ঠাইত দ্য ডে বিফৰ লিখিব পাৰোঁ, ডে বিফৰ। আজিৰ ভিডিঅ'টো এইখিনিয়ে। আপোনালোকে নিশ্চয়কৈ মোৰ ভিডিঅ'টো ভাল পাইছে, আৰু যদি ভাল পাইছে তেনেহ'লে নিশ্চয়কৈ আপোনালোকে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু পৰৱৰ্তী ভিডিঅ' বনোৱাৰ কাৰণে যাতে মোক আপোনালোকে অনুপ্ৰেৰণা যোগায়, সেই উদ্দেশ্য আগত ৰাখি মই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।